তো কেইটামান সাবস্ক্রাইবার মোক বহুদিনৰ পৰা কৈ আছে গোৱালপাৰা কৃষ্ণেট বৰ্তমান ইষ্টৰ আপডেট দেখাব লাগে ছেকেণ্ড হেণ্ড বাইকৰ এটা চাওক বৰ্তমান মই চাওক এপিনে এটা ছেকেণ্ড হেণ্ড বাইক শ্বৰুম আছে চাওক ইয়াৰ বৰ্তমান ইষ্টৰ আপডেট আছে মই আপোনালোকক দুদিনমান পিছত দেখাম এতিয়া বৰ্তমান ইয়াৰ বৰ্তমান চাওক ইয়াৰ অপজিটত মানে জাভা শ্বৰুমটো আছিল আগত জাভা শ্বৰুমৰ অপজিটত বৰ্তমান ছেকেণ্ড শ্বৰুমটো বৰ্তমান কি কি নতুন নতুন ইষ্টৰ আপডেট আহিছে আৰু দুৰ্গা পূজাৰ উপলক্ষে বৰ্তমান কি কি অফাৰ আছে মই আপোনালোকক কমপ্লিট দেখাব চেষ্টা কৰিম যদি আপুনি ছেকেণ্ড হেণ্ড বাইক ল'ম বুলি ভাবি আছে মানে কৃষ্ণেটৰ পৰা তেতিয়াহ'লে ভিডিঅ'টো আপুনি লাষ্টৰ চাৰিকক মই আপোনালোকক কমপ্লিট বুজাই দিব চেষ্টা কৰিম তেতিয়াহ'লে এইখন কি মডেল হয় এইখন দাদা টু হাণ্ড্ৰেড নেকি এইখন এইখন যদি কাষ্টমাৰ ল'ব বিচাৰে টু হাণ্ড্ৰেড না এইখন ওৱান ছিক্সটি কিমান চনৰ হয় এইখন টু থাউজেণ্ড এইটিন মডেল এইখন যদি কাষ্টমাৰ ল'ব বিচাৰে এইখনৰ একদম ফিক্স প্ৰাইচটো কৈ দিম মই এইখন আহিব আপোনাৰ ছিক্সটি থাউজেণ্ড ছিক্সটি থাউজেণ্ড কেতিয়াৰ দাম হৈ আছে কেনে কিমান দিব লাগিব এইখন ল'লে ছিক্সটি দিব লাগিব ঠিক আছে আৰু এইখন ল'লে দিব লাগিব আপোনাৰ ফৰ্টি ফাইভ থাউজেণ্ড আহিলে অকণমান ডিছকাউণ্ট অলপমান কম বেছি হ'ব অলপ আৰু এইখন এইখন যদি কাষ্টমাৰ ল'ব বিচাৰে ঠিক আছে আৰু এইখন নাইনটিন মডেল কিমান দিব লাগিব এইখন একে দাম আছে ঠিক আছে আৰু এইখন এইখন প্ৰাইচ ফিফটি এইট এতিয়া দুই হাজাৰ ঊনৈছৰে হ'ব একেবাৰে নহয় চব এণ্ট্ৰক আছে এইবিলাক ঠিক আছে আৰু এইখন এইখন যদি কাষ্টমাৰ ল'ব বিচাৰে এইখন ল'লে দিব লাগিব ছিক্সটি টু থাউজেণ্ড ঠিক আছে আৰু এইখন কিমান দিব লাগিব এইখন যদি কাষ্টমাৰ ল'ব বিচাৰে এইখন ফিক্স ছিক্সটি থাউজেণ্ড দিব লাগিব ফিক্স ছিক্সটি থাউজেণ্ড ছিক্সটি থাউজেণ্ড ছিক্সটি থাউজেণ্ড দিব লাগিব না কত মডেল ক'লে নাইনটিন মডেল দুই হাজাৰ ঊনৈছৰ মডেল না পি এছ ফ'ৰ আৰু এইখন এইখন আপোনাক কিমান দিব লাগিব এইখন ল'লে আপুনি দিব লাগিব মোক থাৰ্টি ছেভেন থাউজেণ্ড থাৰ্টি ছেভেন একদম চেল্ফ লিষ্টেড গাড়ী এক টকাৰো কাম নাই পুলিচ আৰু এইখন আপোনাৰ এইখন টু থাউজেণ্ড টুৱেণ্টি ওৱানৰ মডেল গাড়ী কিমান দিব লাগিব প্ৰাইচ এইখন ল'লে আপুনি মোক নাইণ্টি থাউজেণ্ড দিব লাগিব নাইণ্টি থাউজেণ্ড আহিলে অলপমান ডিছকাউণ্ট হ'ব
Guys, jiman kini Kisnet bike asil bottom store of price complete my upload kok dekhabo nowarilu mane mur mic tu beya hoise jukane sound tu iman clear aha nai erukane jodi apni second hand bike lom boli bhabise Kisnet bike store update my upload kok dekhabo chesta korilu iar number ase apni call kori complete janibo pore kon kon bike or kiman tokar dam kiman sonor hoy apnar number tu show kori ase number apni call koribo call korar bisoy apnar complete bujhari par iar kono dhoroner finance system nai only for cash payment ni lobo lagibo